শ্রীমদ ভাগবতৰ ফল এক যুগজয়ী শাস্ত্ৰ, যাক শ্ৰৱণ কৰিলে ভক্তিভাৱেৰে জীৱশ্ৰেষ্ঠ মনুষ্যই জীৱন্তত মুক্তি লাভ কৰিব পাৰে। এনেহেন নিগমৰ কল্পটোৰো শ্ৰীমদ ভাগৱত শাস্ত্ৰ আমাৰ দৰে বুজাই দিয়াটো সহজ নহয়। আৰু ইয়ে হৈছে ধৰ্মৰ সংবিধান, কাৰণ মানুহে ধৰ্ম ধৰ্ম বুলি কয়। ধৰ্মনো কাক কয়, ধৰ্ম মানে কি বুলি সুধিলে তাৰ সংজ্ঞাটো দিব নোৱাৰে। নোৱাৰাৰ কাৰণ কি, এটা জড় পদাৰ্থৰো ধৰ্ম আছে। লাইটটো জ্বলিছে, ইলেক্ট্ৰিচিয়ানে দেখুৱাই দিছে যে ছুইচটো অন কৰিব লাগে, লাইটটো জ্বলিব। এই পোহৰ দিয়াটোৱেই লাইটৰ, এই বাল্বটোৰ ধৰ্ম, যাক জীৱশ্ৰেষ্ঠ বুলি কৈছে। চাৰিমুঠি জীৱৰ ভিতৰত যাক শ্ৰেষ্ঠ হিচাপে পৰিগণিত কৰিলে, যদি মানুহ হৈ আমি যদি ধৰ্মৰ সংজ্ঞাটো দিব নোৱাৰোঁ, এইটো বৰ পৰিতাপৰ কথা। কাৰণ নোৱাৰাৰ কাৰণ কি, গুৰু অজস্ৰ আছে, জ্ঞানদাতা, আধ্যাত্মিকতা, শৰণদাতা, গুৰু দহা। সেইকাৰণে ধৰ্মৰ কথাটো নাজানে। আজি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে ঐশ্বৰিক শক্তি, ঈশ্বৰ ঈশ্বৰ বুলি কয়, মহান মহান কবিতা কবিসকলে কবিতাও লিখিলে, তাৰ সাৰাংশ তাৎপৰ্য দিব পাৰিলেনে, দিব পৰা নাই। ঈশ্বৰ সৰ্বব্যাপক, এই কথাটো আমি জানো, কিন্তু কোন ঈশ্বৰ আমি তেওঁক চিনি নাপাওঁ। যেনেকৈ গাখীৰৰ পৰা ঘিউ হয়, মাখন হয়, এই কথাটো আমি জানো। কি বুলি জানো, যে গাখীৰৰ পৰা তৈয়াৰী, কথাটো জানো, কিন্তু তাৰ প্ৰণালী প্ৰক্ৰিয়াটো আমি নাজানো। আৰু যিজনে প্ৰণালী প্ৰক্ৰিয়াটো জানে, সেইজনে গাখীৰৰ পৰা ঘিউ লাগে, মাখন লাগে, যি লাগে উলিয়াই দিব পাৰে। তদ্ৰূপ উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীয়তে যিজন সৰ্বব্যাপক ৰূপে বিৰাজমান হৈ আছে, সেইজনক চিনাকি কৰাই দিলে প্ৰভু ঈশ্বৰে, চা মই কোন, যে অশ্বৰ শক্তিৰ গৰাকী মই বুলি ক'লে। কিয় ক'লে, কাৰণ আমি যেতিয়া আশ্ৰমলৈ গৈছিলোঁ, ৰাস্তা পদূলিবিলাক তেতিয়া ইমান সুবিধাজনক নাছিল, শিলগুটি ৰাস্তা, পানী বোকাৰ ৰাস্তা, গাড়ী মটৰ নচলে। তেতিয়া প্ৰভু ঈশ্বৰে কৈছিল, বাবা তহুন ক'ৰ পৰা আহিলি। আমি কৈছিলোঁ, পিতা আমি ডিব্ৰুগড়ৰ পৰা আহিছোঁ। অহ ভাল কৰিলি দে, ভাল কৰিলি দে। তেতিয়া প্ৰভু ঈশ্বৰে কৈছিল, বাবা এখন নগৰ হ'ব, দেশ বিদেশৰ মানুহ আহিব, ইয়াতে হেলিকপ্টাৰ কৰিব। সৌ সিদিনা কোৱা কথা আজি বাস্তৱত ৰূপায়িত হ'ল। কোনোবাই ক'ব পাৰিবনে, যিজন ঐশ্বৰিক শক্তিৰ গৰাকী, যাক ঈশ্বৰ বুলি কয়, তেওঁ নিজৰ পৰিচয় তেওঁ নিজেই দিলে। এইকাৰণেই ঐশ্বৰিক শক্তি উৎস সাধনৰ বাবে যিখিনি নীতি, যিবিলাক নিয়ম আমাক গুৰুজনাই বান্ধি দিছে, এই গুৰুজনাই বান্ধি দিয়া নিয়মখিনি আমি যে ভক্তি সহকাৰে প্ৰভুৰ শ্ৰীচৰণত অৰ্পিত কৰি কৰ্মত যেতিয়া আমি নিয়োজিত পাৰিম হ'ব পাৰিম, তেতিয়া কি হ'ল, মংগলৰ মংগল হ'ল। সেয়েহে মংগলৰ চৰণত কৈছে যে জয় জয় কৃষ্ণগুৰু দেৱকৃপাং,
চৰা চৰে সদাদাৰ আজ্ঞা কব হয়। জয় জয় অৰ্থটো কি বুলি কৈছে প্ৰভুৱে? জ হ'ল অভয়, অ হ'ল আশ্ৰয়। যিজনা গুৰুৱে আমাক অভয় দান দিলে, আমাক আশ্ৰয় দিলে, অৰ্থাৎ শৰণে পকিলোঁ। শৰণৰ অৰ্থ হ'ল আশ্ৰয়, আৰু সেইজনেহে ক'ব পৰাৰ ক্ষমতাটো আছে, যা বাবা চিন্তা নকৰিবি,